হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই ঘৰতে বনাব লৈছোঁ সজনাৰ পাতৰ এটি ভাত লগৰ ৰেচিপি বলকচোন দেখাইছোঁ আপোনালোকক এয়া সজনা পাতখিনি চিঙি মেলি আনিলোঁ মই এটা গামলা এটাতে এইখিনি চিঙি লওঁ কিছুমান কোমলে আছে কাৰণে মই ঠাৰি চাৰিয়ে দি দিছোঁ এইখিনি উলিয়াই পিনি হ'ব এতিয়া মই এইখিনি ধুই আনোগৈ আৰু মই বাটি এটাত পিঁয়াজ কাটি লৈছোঁ এয়া গৰম হোৱাৰ পাছতে মই তেল ঢালি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই মিঠি গুটি কেইটামান দি লৈছোঁ মই নহৰু কেইটামান খুন্দি লৈছিলোঁ সেইখিনি দি লৈছোঁ আৰু আদা ডাঙৰ ডাঙৰকৈ কাটি লৈছিলোঁ সেইখিনিও দি লৈছোঁ ইয়াতে নহৰু আদা কেঁচা গুন্ধি যোৱাৰ পাছতে মই কাটি থোৱা পিঁয়াজখিনি দি লৈছোঁ এইখিনি এতিয়া অকণমান দেৰি ভাজি ল'ম মই লগতে শুকান জলকীয়া এটা দি লৈছোঁ জলকীয়া মই বেছি দিয়া নাই আপোনালোকে দি ল'ব পাৰে যিমান জ্বলা খায় এতিয়া মই দি লৈছোঁ হালধি অকণমান হালধিকণ দিয়াৰ পাছতে মই আলু এটা কাটি লৈছিলোঁ সেইখিনি ইয়াতে ঢালি লৈছোঁ আলুখিনি অকণমান দেৰি ভাজি ল'ম এতিয়া এতিয়া দি লৈছোঁ সোৱাদ অনুযায়ী নিমখ অকণমান আলুখিনি অকণমান ভজাৰ পাছতে মই সজনা পাতখিনি দি লৈছোঁ সজনা পাতখিনি দিয়াৰ পাছতে ঢাকনখন লগাই গেছটো মিডিয়াম কৰি এইখিনি সিজিবলৈ দিম অকণমান দেৰি পাছত ঢাকনখন খুলি চাইছোঁ এইখিনি অলপ অলপ সিজি গৈছে এয়া চব্জিকণ হৈ গৈছে মই এতিয়া আলু পিচ ভাঙি চাইছোঁ সিজিছেনে নাই সিজা বুলিকৈ ইমান ধুনীয়াকৈ সিজি গৈছে এইখিনি হৈ গ'ল এই ভিডিঅ'টো যদি ভাল পালে মানে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই